हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं राजा आपके चाই আছে আরজেড কে টিউটোরিয়াল। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে ছাত্ৰ ছাত্ৰীৰ বাবে ভাল খবৰ আৰু কি ভাল খবৰ আহিছে আৰু সেইটো ডেট পিছুৱাই দিছে 15 নৱেম্বৰলৈকে পিছুৱাই দিছে আৰু 15 দিন সময় দিছে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এপ্লাই কৰিলে আপোনালোকে পাব পইচা পাব আৰু কোন অকল ছাত্ৰ ছাত্ৰীয়ে এইটোৰ বাবে এপ্লাই কৰিব পাৰিব সেই এ টু জেড এইটো ভিডিঅ'ত আলোচনা কৰিম। তো ফ্ৰেন্ড স্টাৰ্ট নাও। তো ইয়াত চাওক, যিসকলে এতিয়ালৈকে মেট্ৰিক পাছ কৰা নাই মানে ক্লাছ 1ৰ পৰা 10ত পঢ়ি আছে তেওঁলোকৰ বাবে ভাল খবৰ যে ক্লাছ 1ৰ পৰা 10 লৈকে সকলোৱে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে জানে যে মাইনৰিটি স্কলাৰশ্বিপৰ আজিৰ লাষ্ট ডেট আছিল, কিন্তু লাষ্ট ডেটটো বঢ়াই দিয়া হৈছিল এই মাইনৰিটি স্কলাৰশ্বিপটো। ইয়াত আপোনালোকৰ হিন্দু, মুছলিম, খ্ৰীষ্টান, ফাৰ্চী সকলোৱে এপ্লাই কৰিব পাৰিব। তো এইটো ডেট নৱেম্বৰৰ 15 তাৰিখলৈকে বঢ়াই দিয়া হৈছে। এইমাত্ৰ খবৰ আহিছে, আপোনালোকে চাব পাৰে মেইন অফিচিয়েল ৱেবছাইটত যায়। তো আপোনালোকে যিসকলে এপ্লাই কৰা নাই এতিয়ালৈকে তেওঁলোকে এপ্লাই কৰি ল'ব। প্ৰি মেট্ৰিক, পোষ্ট মেট্ৰিক দুটাৰে ডেট পিছুৱাই দিয়া হৈছে। তো যি এপ্লাই কৰা নাই সোনকালে এপ্লাই কৰিব। আৰু এনেকুৱা নতুন নতুন ইনফৰমেশ্যন পাবৰ কাৰণে মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে আগলৈ আপোনালোকে আমাৰ নতুন নতুন ভিডিঅ' চাব পাৰে। তো ফ্ৰেণ্ড, আজিলৈ ইমানেই। যদি ভাল লাগিছে নিশ্চয় শ্বেয়াৰ কৰি দিয়ক এতিয়াই। আপোনাৰ এটা শ্বেয়াৰে আপোনাৰ আন দুজন ফ্ৰেণ্ডৰ যাতে উপকাৰ হয়। তো ফ্ৰেণ্ড, আজিলৈ ইমানেই।